গতিকে মই ব্ৰেকফাষ্ট নকৰোঁ, চাহ একাপ খাম আৰু নাৰিকলৰ লাড়ু আছিলে, নাৰিকলৰ লাড়ু এটা খাম আৰু চাহ খাই যাম এতিয়া অফিচলৈ। গতিকে ফেচ ৱাশ্ব কৰি লওঁ, অকণমান নিজৰ ভেকটো চেঞ্জ কৰি লওঁ। নমস্তে, কি খবৰ আপোনালোকৰ? শিৱৰাত্ৰি লাগিছেনে আপোনালোকৰ গাত? মই এই জাষ্ট পানী ঢালি আহিছোঁ শিৱৰাত্ৰিৰ মেলাত আৰু বহুত বেছি ভাল লাগিলে। মানে কথাখিনি অলপ পিছত কৈছোঁ, ভিডিঅ'খিনি আগত শ্বুট কৰা হ'ল। মানে শিৱৰাত্ৰি পৰা আহিলোঁ মই, পানী ঢালি আহিলোঁ। গতিকে মই আৰু ভাৰ্ণাই গৈছিলোঁ, বহুত বেছি ভাল লাগিলে আজি। আৰু কিন্তু এটা ডাঙৰ কথা, মোৰ অফিচ আছে। মই মানে ভাবিছিলোঁ আজি অফিচ নাই, কিন্তু আজি অফিচ আছে, আমাৰ অফিচ বন্ধ নাই। কাইলৈতো ছানডে হৈয়ে গ'ল আৰু পৰহিলৈ চাগে বন্ধ পাম মানডে। তো শিৱৰাত্ৰিৰ মেলাত গৈছিলোঁ, বহুত বেছি ভাল লাগিলে। মেলা ফুৰা নহ'ল, বাছ পূজা কৰি আহিলোঁ আৰু মই এয়া ফুট লগাইছোঁ। কেনেকুৱা লাগিছে চাওকচোন আপোনালোকে, ভাল লাগিছেনে? মোৰ এনেও মন আছিলে আৰু এতিয়া মানে কি আৰু, ইমান সপোনটো আছে এই কেদাৰনাথ ভগৱানজীৰ মন্দিৰ যোৱা, কিন্তু আৰু সপোনটো ক'ত হ'ব, পূৰা যদি হয় ভালেই কথা, আপোনালোকে যদি আশীৰ্বাদ দিয়ে সেইটোও পূৰা হ'ব মোৰ। তো আৰু আহোঁতে ভাৰ্ণাইয়ে জানেই নহয় কি কি বেলুন চেলুন কিবা কিবি লৈছে, তো মই আপোনালোকক দেখাইছোঁ। ভাল লাগিছেনে? কোৱা আকৌ মুখেৰে, এইফালে চাই দিয়া এবাৰ, এইফালে চাই দিয়া এবাৰ। থেংক ইউ মাম্মী, কোৱা হয় নেকি? তোমাৰ নাকেদি বৈ আছে গোটেইখন, এয়া চাওক বাৰ্ণাইয়ে বেলুন লৈ আহিছে, স্মাইলি বেলুন লৈ আহিছে, বেলুনটো লাইট জ্বলিছে, দেখিছে? তো বলক ষ্টাৰ্ট কৰোঁ আজিৰ ব্লগছটো। এয়া জাষ্ট আমি পাইছোঁহি এয়া বৰ্ডিং ৰোডৰ এডোখৰ, আপোনালোকে চিনিয়ে পাইছেগৈ, মোৰ ঘৰৰ পৰা একদম ওচৰত দেই, ঘৰৰ পৰা 5-10 মিনিটমান লাগিব চাগে। গতিকে এইখন আৰু স্বাগতম গেট, মন্দিৰটো দেখিয়ে পাইছে, শিৱদৌল দেখাই আছে। ভাৰ্ণাইয়ে চাইছে ইফালে সিফালে, সি মানে অকণমান মানুহখিনি দেখি তাৰ ভালো লাগিছে, মানে সি কি কৰোঁ কি নকৰোঁ হৈ গৈছেগৈ আৰু, ইমান বাহিৰত নোলাই ভাৰ্ণাইয়ো আপোনালোকে জানেই যিহেতু। গতিকে ৰাতিপুৱাৰ সময় বিৰাট ভিৰ, কিন্তু আজি বিৰাট ভিৰ আৰু গধূলি হ'লেতো আৰু ভিৰ হয়। গতিকে চাৰিওফালে দোকান পোহৰা, বজাৰ বহিছে আৰু আগলৈতো আৰু বজাৰ বহিছে, কিন্তু এই মন্দিৰৰ ওচৰত বৰ বেছি বজাৰ বহা নাই, তথাপিও অলপ ওচৰত বহিছে। আৰু চাওকচোন শিৱদৌলত কিমান ভিৰ গোটেইখন, আৰু মই চাকি ধূপ কিনিবলৈ ৰৈ আছোঁ ইয়াতে, মানে চাকি ধূপ ল'ম আৰু, অকণমান নিজকো চাইছোঁ ভাল লাগিছেনে নাই, যিহেতু ভিডিঅ' বনাই আছোঁ নিজকো, মানে নিজৰ গতিকে নিজক বহুত ভাল লাগিছে বুলি ভাবিলোঁ। এতিয়া আমি চাকি ল'ম আৰু বহুত বেছি শকত লাগিছে মোক, শকত হৈছোঁ আৰু খাই খাই শকত হৈছোঁ। গতিকে মন্দিৰলৈ আহিছোঁ শিৱদৌললৈ আৰু চাকি ধূপ লৈছোঁ আৰু বোলো এতিয়া চাকি জ্বলাওঁ আমি তাতে, বহুতখিনি ভিৰ হৈ আছে গতিকে লাইন পাতিব লাগিব চাগে, লাইন পাতি মেলিয়ে চাকি ধূপখিনি আমি ল'ম, মানে জ্বলাম তাতে। আৰু বহুতখিনিয়ে বহুতে বেছি ভিৰ আছে, বহুতে বেছি ভিৰ, আৰু চাকি জ্বলাবলৈ এক্সট্ৰাকৈ মানে বনাই দিছে, ঠাই বনাই দিছে চাকি ধূপ জ্বলাবলৈ কাৰণে। গতিকে আগতে অকণমান আগলৈ আছিলে, এতিয়া কিন্তু বেলেগ ধৰণে বনাই দিছে আৰু ইমান ভাল লাগিছে চাওক, চবেই ধুনীয়াকৈ মানে নিয়মমতে আৰু চবেই ধুনীয়াকৈ শাৰী পাতি নিজৰ নিজৰ জেগাত চাকি জ্বলাইছে আৰু বিৰাট ভাল লাগিছে। আৰু ভাৰ্ণাইয়ে চাইছে মই চাকি জ্বলোৱা দেই, গতিকে মই ধুনীয়াকৈ চাকি গছ জ্বলাওঁ, ভগৱানক ভাবি লওঁ, শিৱ ভগৱানক ভাবি মেলি যাতে সকলোখিনি ভালে কুশলে হয় আৰু কিবা দুখ দায় ধৰিলেও মাফ কৰি দিব যাতে ভগৱানে, গতিকে ভাবি মেলি মই চাকি ধূপ জ্বলাই লওঁ আৰু আপোনালোকে চাওক। ধূপ চাকি জ্বলাই হৈ গ'ল, এতিয়া দেখিছেনে মানুহখিনি কিমান ভিৰ, পানী ঢালিবলৈ অহা মানুহখিনি, জল ঢালিবলৈ অহা, বহুত ভিৰ, মানে একদম লাইনে লাইন গোটেইফালে ভিৰ। গতিকে মই সেইকাৰণে ভইচটো এক্সট্ৰাকৈ দি দিছোঁ বাহিৰৰ পৰা আৰু এতিয়া বলক চিধা যাওঁ ঘৰলৈ আৰু সোনকালে সোনকালে ঘৰলৈ গৈ মোৰ ডিউটিও আছে। কিন্তু এইবাৰ কিন্তু ইমান ধুনীয়াকৈ শিৱ ভগৱান ধুনীয়াকৈ সজাই মেলি ৰাখিছে, সকলোৱে ফটো মাৰিছে, ময়ো মাৰিলোঁ 2-3খনমান ফটো, যোনখিনি ফেচবুক আৰু ইনষ্টাগ্ৰামত মই আপলোড দিছোঁ, চাওকচোন ইমান ভাল লাগিছে। আৰু ফাইনেলি যাওঁ বলক এতিয়া ঘৰলৈ, বহুতখিনি ভিৰ, আহোঁতে সেইটো ছাইডে ৰাইট ছাইডে আহিছিলোঁ,
এতিয়া যাওঁ আমি ইয়াতে ফাংচন পাতিব আৰু ইয়াতে বহুতখিনি মানুহ আহিব ফাংচনতো আৰু বহুত ডাঙৰ ডাঙৰ মানুহ আহিব গতিকে যাবৰ সময়তে বাৰ্ণায়ুক মানে কিবা খেলা বস্তু লাগে গতিকে সি নিজে কনফিউজ কি তাক কোনটো লাগে সি এইটো চাইছে সেইটো চাইছে সি গমেই পোৱা নাই মানে তাক কোনটো লাগে ফাইনেলি তাৰ কিবা এটা পচন্দ হৈ গ'ল যে নাই সেইটোৱে লাগে গতিকে তাক বাৰ্ণায়ুক সেইখিনি বস্তু কিনি দিছোঁ মই মানে তাৰ আৰু কিনো আৰু আধা ঘণ্টাও নাথাকে ঘৰত গৈ ভাঙি ছিঙি সেইখিয়ে হ'ব তাৰপাছতে সেইটোত শান্তি নহৈ মেলি মনৰ শান্তি তাত তাত নহৈ মেলি আকৌ বেলুন ল'লে গতিকে বেলুনটো ল'লে কিন্তু মানুহজনীয়ে কৈছে যে ইয়াত লাইট জ্বলে বোলে গতিকে মই লাইট জ্বলে নজ্বলে কনফাৰ্মেশ্যন লৈ লৈছোঁ পিছত ভাৰ্ণায়ুৱে মোক ঘৰত গৈ মেলি জ্বলা কলা দেখুৱাব যদিহে লাইট নজ্বলে গতিকে ইয়াতে কনফাৰ্মেশ্যন হৈ লৈছোঁ যে লাইট ক'ত জ্বলে ঘৰত গৈ নহ'লে ভাৰ্ণায়ুৱে মোক খাব গ'লি যায় গতিকে মই গৈ আহিলোঁ মোৰ বহুত বেছি ভাল লাগিলে এতিয়া এনেকৈ থাকিলে নহ'ব মুখ চুখ ধুব লাগিব ধুই মেলি ফেচ ৱাশ্ব ৰেডি কৰা আছে মোৰ মুখ চুখ ধুই মেলি অফিচ যাব লাগিব এতিয়া বহুত দেৰি হৈ গ'ল ৰাতিপুৱাৰ পৰা দৌৰা দৌৰি কৰি আছোঁ পটাপট চাহ কাপ খাই মই অফিচ যাব লাগিব আজি ব্ৰেকফাষ্ট নকৰোঁ মই বহুতখিনি সময় দেৰি হৈ গ'ল মোৰ ষ্টুডিঅ'টো দেখা দিছে এইফালে এনেকৈ কৰোঁ ন দেৰি হৈ গৈছে গতিকে মই ব্ৰেকফাষ্ট নকৰোঁ চাহ একাপ খাম আৰু নাৰিকলৰ লাড়ু আছিলে নাৰিকলৰ লাড়ু এটা খাম আৰু চাহ খাই যাম এতিয়া অফিচলৈ গতিকে ফেচ ৱাশ্ব কৰি লওঁ অকণমান নিজৰ ভেকটো চেঞ্জ কৰি লওঁ আপোনালোকক এবাৰ দেখাম দেই মোক কেনেকুৱা লাগিছে আজি এনেকৈ শাৰী পিন্ধি গৈছিলোঁ সদায় মানে কি জানেনে মই ক'ত কি পিন্ধিব লাগে মই ভালদৰে জানো কোন জেগাত কি বস্তু পিন্ধিব লাগে আৰু মন্দিৰ গৈছোঁ যেতিয়া মোৰ মনতো ফূৰ্তি লাগি আছে গতিকে শিৱৰাত্ৰি যিহেতু আৰু মই ইয়াতে থাকোঁ শিৱসাগৰৰে হয় গতিকে মোৰ বহুত মনত ফূৰ্তিও লাগি আছে আৰু ৰাতিপুৱা এখন ধুনীয়াকৈ শাৰী এখন পিন্ধি লৈছোঁ কিন্তু শাৰীত মোক ভাল নালাগে জানেনে শাৰীত কিবা বহুত বেছি শকত শকত লাগে ক'ত লাগিলেও ক্ষীণ লাগিলেও শাৰীটো পিন্ধিব লাগিব আৰু মোৰ আচলতে মনটো অলপ ফূৰ্তিও লাগি আছে চাওকচোন ইমান ধুনীয়া লাগিছে ফুট ইমান ধুনীয়াকৈ ফুটখিনি লগাই দিছে ন গতিকে বলকচোন চাহ একাপ খাওঁ আৰু পটাপট অফিচৰ কাৰণে ৰেডি হৈ যাওঁ এতিয়া যাব ওলালোঁ অফিচ আৰু ইমান দেৰি হৈছে কেনেকুৱা লাগিছে ক'ব আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বহুত দেৰি হৈ গ'ল মোৰ বহুত দেৰি হৈ গ'ল অফিচৰ পৰা বাৰে বাৰে ফোন আহি আছে গতিকে মাস্কখন লগাই মুখত এনি টাইম মাস্ক থাকে এনিটাইমে মাস্ক থাকে আৰু মই ৰেডি হৈ গ'লোঁ যাব আপোনালোকক আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব আৰু মোৰ গেটখন খুলিবলৈ বহুতখিনি শক্তি লাগে মই নোৱাৰোঁ বহুত জোৰছে গেটখন খুলিব লাগে আৰু মই ৰেডি হৈ গ'লোঁ মোৰ স্কুটি ৰৈ